নমস্কাৰ বন্ধুসকল, মই শৰত গগৈ পোনপ্ৰথমে আপোনাক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই বহুদিন বিৰতিৰ পিছত পুনৰ এটা ভিডিঅ' আপোনাৰ মাজলৈ লৈ আহিছোঁ। বহুজনৰ কমেণ্টৰ ওপৰত ভিত্তি কৰি পুনৰ ইনকিউবেটৰ বনোৱাৰ পদ্ধতিৰ ওপৰত মই এটা ভিডিঅ' কৰিছোঁ। গতিকে আপুনি ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক আৰু মোৰ চেনেললৈ গৈ আগৰ ভিডিঅ'কেইটাও আপোনালোকে চাই ল'ব পাৰিব আৰু গোটেইকেইটা ভিডিঅ' চাই লৈ আপুনি নিজেই প্ৰস্তুত কৰি ল'ব পাৰিব। আৰু মই এই ইনকিউবেটৰকেইটা গোলাঘাটৰ এজন ফাৰ্মাৰৰ বাবে প্ৰস্তুত কৰিছোঁ। গতিকে আপুনিও এনেধৰণে প্ৰস্তুত কৰি আনক বিক্ৰী কৰি লাভৱান হ'ব পাৰিব। গতিকে আহক আমি এই ইনকিউবেটৰটো কেনেকৈ বনায় তাকে আমি চাই লওঁ। প্ৰথমে আপোনালোকে এটা থাৰ্মকলৰ বক্স ল'ব। বক্সটো ধুনীয়াকৈ কালাৰফুল টেপ লগাই ধুনীয়া কৰি ল'ব আৰু ওপৰফালে যিখন ঢাকনি আছে সেই ঢাকনিখনত আপোনালোকে 7x8 জোখৰ এখন গ্লাছ লগাই ল'ব আৰু গ্লাছৰ চাৰিওফালে কিছুমান এনেকৈ মই দিয়াৰ ধৰণে ফুটা কৰি ল'ব। তাৰপিছত কাষৰফালে দেখিব তাতো কিছুমান বিন্ধা কৰা আছে ভেণ্টিলেশ্যনৰ কাৰণে। কণীবিলাক যেতিয়া আমি ইনকিউবেটৰটোৰ ভিতৰত দিম আৰু সেই সময়ত অক্সিজেনৰ কাৰণে এই ফুটাবিলাক কৰা হয়। গ্লাছখন বৰ ডাঠ বা বহুত পাতলো নিদিব, এটা জোখ দিব 3mm মান দি দিব। ফুটাবিলাক আপোনালোকে এডাল আইৰণেৰে ফুটাবিলাক কৰিব। যদি আইৰণ নাথাকে তেতিয়াহ'লে আপোনালোকে এডাল গৰম লোহা দি ফুটাবিলাক কৰিব পাৰে। ফুটাবিলাক 1.5 ইঞ্চিমান জোখত আপোনালোকে কৰিব আৰু একেহাৰিতে কৰিলে ভাল। এনেধৰণে প্ৰায় 9টাকৈ আছে এক লাইনত। ইয়াৰ পিছত আপোনালোকে এটা এলুমিনিয়ামৰ টেপ ল'ব। তাৰপিছত য'ত হোল্ডাৰটো আপোনালোকে ফিটিং কৰিব তাৰ তলত এই টেপটো লগাই দিব যাতে হোল্ডাৰটো গৰম হ'লেও থাৰ্মকলৰ বক্সটো কোনো নিষ্ট নহয়। তাৰপিছত আপুনি এটা হোল্ডাৰটো লগাই এটা জোখ দি ল'ব, কলমেৰে দাগ এটা দি ল'ব। দাগ দি বাহিৰফালেও য'ত ৱাৰিং কৰিব সেই ৱাৰিঙৰ জেগাই জেগাই এটা কলমেৰে আপোনালোকে দাগ দি ল'ব। দাগ দি ল'লে তাক আমি ৱাৰিং কৰিবলৈ সুবিধা হয়। ৱেৰবিলাক আপোনালোকে ভাল কোৱালিটিৰ ব্যৱহাৰ কৰিব, কপাৰ হ'লে ভাল। য'ত আপোনালোকে থাৰ্মোষ্টেটটো লগাব তাতো ধুনীয়াকৈ তাৰ জোখত এটা দাগ দি ল'ব আৰু কাষতে সৰুকৈ দাগ এটা দি ল'ব য'ত ফুটাটো কৰিব আৰু সেই ফুটাৰে চেন্সৰডাল ভিতৰলৈ বক্সৰ ভিতৰলৈ দিব লাগিব। মোৰ আগৰ ভিডিঅ'টোত থকা বহুখিনি কথা এই ভিডিঅ'ত সন্নিৱিষ্ট কৰা নাই, গতিকে আপোনালোকে মই ভিডিঅ'টোৰ শেষত লিংক দি দিছোঁ। আপোনালোকে সেই লিংকত গৈ আপোনালোকে বাকী ভিডিঅ'বিলাক চাই ল'ব পাৰিব। এনেদৰে গৰম লোহা বা আইৰণেৰে ইয়াত ফুটাটো কৰিব, ভালদৰে ফুটাটো কৰিব যাতে চেন্সৰডাল সোমোৱাত অসুবিধা নহয়। তাৰপিছত আপোনালোকে য'ত দাগবিলাক দি লৈছিলে আৰু সেই দাগবিলাকত আইৰণ বা গৰম লোহাৰে লাহে লাহে দহ অলপ ৱাইৰডাল সোমাই যোৱাকৈ দকৈ আপোনালোকে
গাত কৰি দিব। এইটো সাইডে অলপ বহলকে দিব লাগিব। অ্যালুমিনিয়ামৰ টেপটো এনেদৰে লগাই দিব, সাবধানে লগাব, ফাটি যোৱাৰ চান্স থাকে। ইয়াৰ পিছত আপোনালোকে তাৰ ওপৰত হোল্ডাৰটো ফিটিং কৰি দিব। হোল্ডাৰটো ফিটিং কৰোঁতে দুটা স্ক্ৰু লগাই দিব। এই স্ক্ৰুকেইটা সম্পূৰ্ণ ঠেট থকা স্ক্ৰু লগালে ভাল। এই হোল্ডাৰটোৱে প্ৰধান হোল্ডাৰ, ইয়াৰ পৰাই থাৰ্মোষ্টেটৰ লগত কানেকশ্যন থাকিব। আৰু এই বক্সটোৰ ভিতৰত যি তাপমাত্ৰা বঢ়া দুটা এই বাল্বটোৱে কৰি থাকিব। তাৰপিছত আপোনালোকে এটা গ্লু লগাই দিব। আপোনাৰ যদি গ্লু গান আছে তেতিয়াহ'লে গ্লু গান দি এনেধৰণে লগাই দিব, আৰু যদি নাই তেতিয়াহ'লে বেলেগ ফেভিকল বা ফেভিকুইক লগাই টাইট কৰি দিব। তাৰপিছত আপোনালোকে ৱায়াৰবিলাক ৱায়াৰিং কৰাৰ পিছত ওপৰত ধুনীয়াকৈ ঢাকি দিব যাতে ৱায়াৰবিলাক ওপৰফালে ওলাই নাথাকে। এনেধৰণে সবফালে আপোনালোকে লগাই দিব। তাৰপিছত আপোনালোকে ফেনখন ফিটিং কৰিবৰ সময়ত এনেধৰণে দুডাল এলুমিনিয়ামৰ তাঁৰ বেগা কৰি ল'ব, আৰু ফেনখনৰ কাষৰ বাটকেইটাৰ আপোনালোকে এনে সৰকাই বেকা কৰি ল'ব। ফেনখন লগাওঁতে কিন্তু এটা কথা মনত ৰাখিব, যাতে ফেনৰ বতাহটো যিফালে আমি কণী দিম সেই ছাইডে মুখ কৰি লগাব। কাষৰ হোল্ডাৰটো জোখত এই ফেনখন ফিটিং কৰিব আৰু লাহেকৈ হেঁচি দিব। তাৰপিছত বাহিৰ ছাইডে যি আগকেইটা ওলাব সেই আগকেইটা লাহেকৈ বেকা কৰি দিব। তাৰপিছত আপোনালোকে ছাইডত যে এই হোল্ডাৰটো দেখিছে, এই হোল্ডাৰটো যে ফিটিং কৰিছোঁ, এই হোল্ডাৰটোৰ ফিটিং কৰাৰ অৰ্থটো হ'ল ই ডাইৰেক্ট বৰ্ডৰ লগত কানেকশ্যন থাকিব। ইয়াৰ কোনো থাৰ্মষ্টেটৰ লগত কানেকশ্যন নাথাকে। ই অকল পোহৰৰ বাবেহে লগোৱা হৈছে, কিন্তু গৰমৰ দিনত ইয়াত বেলেগ এল ই ডি বাল্বৰ বাহিৰে বেলেগ বাল্ব লগালে অভাৰহিট হোৱাৰ সম্ভাৱনা থাকে। তাৰপিছত আপোনালোকে থাৰ্মষ্টেটটো এনেকৈ গ্লু লগাই টাইট কৰি দিব আৰু ছাইডত এনেদৰে গ্লুটো লগাই দিব, ভাল ধৰণে টাইট হৈ যাব। তাৰপিছত এনেধৰণে আপোনালোকে ৱায়াৰবিলাক লগাব। আৰু এইটো হৈছে এডাপ্টৰ ফিমেল কানেক্টৰ, আৰু এইটো লগাই ল'লে আমি এডাপ্টৰটো খোলা মেলা কৰিবলৈ সুবিধা হ'ব। গতিকে আৰু এই এডাপ্টৰ ফিমেল কানেক্টৰটো আৰু ফেনখনৰ যিটো কানেকশ্যন সেই দুয়োটা পজিটিভভাৱে আৰু নেগেটিভভাৱে আমি দুইটা জোৰা দি লওঁ। তাৰপিছত থাৰ্মষ্টেটটো পজিটিভ নেগেটিভ দুইটা আছে, গতিকে পজিটিভটো পজিটিভভাৱে লগাব লাগিব আৰু নেগেটিভটো নেগেটিভভাৱে লগাব লাগিব, নহ'লে ই ফেনখন নুঘূৰিব আৰু থাৰ্মষ্টেটটো কাম নকৰিব। গতিকে এতিয়া খুব সাৱধানে কাষৰটো আপোনালোকে চাব নেগেটিভ হয়, আৰু কাষৰ এতিয়া যিটো লগাই আছোঁ এইটো হৈছে পজিটিভ। গতিকে সেইকেইটা মন কৰি আপোনালোকে ধুনীয়াকৈ লগাই দিব। কেনেবাকৈ যদি ওলটাকৈ লগাই পাইছে তেতিয়াহ'লে চিন্তা কৰিবলৈ কাৰণ নাই,
চাৰ্কিটখনৰ একো অনিষ্ট নহয়, ফেনখনৰো একো অনিষ্ট নহয়। আপোনালোকে লাহেকৈ লুটিয়াই আকৌ ফিটিং কৰি দিব। এই চাৰ্কিটখনত আপোনালোকে মন কৰিলে দেখিব চাৰিটা পইণ্ট আছে, তাৰে K0 আৰু K1ত আপোনালোকে যিটো বাল্বৰ পৰা আহিব কানেকশ্যন তাৰে এডাল ৱেৰ কাটি পিনে দুইটাতে লগাই দিব, আৰু +12 ভল্ট আৰু GND +12 ভল্টত +0.0 লগাব, আৰু GND-ত আপোনালোকে যিটো -0.0 আছে সেই -0.0 লগাই দিব। এতিয়া চাওক আপোনালোকে এই ৱেৰডাল, যিটো বাল্বৰ পৰা অহা ৱেৰ, তাৰ এডাল আপোনালোকে কাটি ল'ব। ভালদৰে জুখি ল'ব যাতে আমি থাৰ্মোষ্টেটত কেনেবাকৈ চুটি হৈ নাযায়। তাৰপিছত আগবিলাক ধুনীয়াকৈ তাঁৰবিলাক উলিয়াই ল'ব, আৰু K0-ত এডাল লগাব, আনডাল K1-ত লগাই দিব। আৰু এই ৱেৰডালেই আমাৰ যিটো ৰিলে আছে এই ৰিলেটোৱে অটো কাট কৰি থাকিব। ৱেৰকেইডাল ভালধৰণে লগাব যাতে স্পাৰ্ক নকৰে। তাৰপিছত ধুনীয়াকৈ আপুনি ৱেৰবিলাক সমান কৰি ল'ব। তাৰপিছত এডাল ষ্ট্ৰিপেৰে আপোনালোকে বান্ধি দিব, নতুবা কিবা ৰছী যদি দিব পাৰে ৱেৰ বান্ধি ল'ব পাৰে আপুনি। এনেদৰে বান্ধি দিলে ৱেৰবিলাক ইফাল সিফাল নাযায়। তাৰপিছত ধুনীয়াকৈ এনেকৈ সমান কৰি ওপৰত টেপ লগাই ঢাকি দিব। আমাৰ থাৰ্মোষ্টেটৰ কাম প্ৰায় শেষ হৈ গ'ল। এনেধৰণে আপোনালোকে ধুনীয়াকৈ কৰিব। এতিয়া আমি পৰীক্ষা কৰিব লাগিব। শেষত বন্ধ হ'ল। এনেদৰে আপোনালোকে খুব সহজতে এটা ইনকিউবেটৰ বনাই আপোনালোকে লাভৱান হ'ব পাৰিব, আৰু যদি কিবা অসুবিধা থাকে তেতিয়াহ'লে কমেণ্ট কৰিব, মই আকৌ ভিডিঅ' আকাৰে আপোনাক জনাবলৈ চেষ্টা কৰিম। আৰু আপুনি যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইবটো কৰি দিব, লগতে বেল আইকনটো দবাই দিব যাতে প্ৰথম আপুনি ভিডিঅ'টো চাবলৈ পায়। আৰু যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব। শেষত বন্ধুসকল, মোৰ ভিডিঅ'টো আপুনি শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ থাকিল, আৰু নতুন এটা ভিডিঅ'ত আপোনাক লগ পোৱাৰ আশাৰে আজিলৈ সামৰিলোঁ। ধন্যবাদ।